মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এই ভিডিঅ'ৰ জৰিয়তে মই হাইস্কুল শিক্ষান্ত পৰীক্ষাত 1998 চনৰ পৰা 2020 চনলৈকে অহা সকলোবিলাক ডিটাৰমিনাৰ্ছ তোমালোকৰ বাবে সমাধান কৰি দিছোঁ আশা ৰাখিছোঁ তোমালোকে এই ভিডিঅ'টো চাই যথেষ্ট পৰিমাণে লাভৱান হ'ব পাৰিবা মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আহাচোন এতিয়া আমি কেনেকৈনো ডিটাৰমিনাৰ্ছখিনি সমাধান কৰিছোঁ তাক এবাৰ চাই লওঁ
মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে এই ভিডিঅ'টো চাই কেনে পালা মোক কমেণ্ট বক্সত জনাবা আৰু লগতে তোমালোকৰ কোনো বন্ধু বান্ধৱীয়ে যদি এই ভিডিঅ'টো চাব পৰা নাই তেতিয়াহ'লে তেওঁলোকক ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু লগতে এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ বাবে আৰু এনেধৰণৰ বিভিন্ন ধৰণৰ কথা পাই জানি থাকিবৰ বাবে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা ধন্যবাদ।